স্বাগতম জানাইছো পুৱা ছয় বজাৰ পৰা নন ষ্টপ কভাৰেজ আমাৰ অব্যাহত আছে যিহেতু প্ৰথম পৰ্যায়ৰ ভোটদান প্ৰক্ৰিয়া চলি আছে ৩৫ গৰাকী প্ৰাৰ্থীৰ পাঁচটা সমষ্টিত ভাগ্য আজি নিৰ্ধাৰণ কৰিব ভাগ্যবন্দী কৰিব ইভিএমত ভোটাৰে আৰু এই মুহূৰ্তত আমি এটা দৃশ্য ডি এম কেৰ তামিলনাডু মুখ্যমন্ত্ৰী এম কে ষ্টালিনৰ যি দৃশ্য তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যোৱাৰ বাটত দৃশ্য ভোটাধিকাৰ সাব্যস্ত কৰিছে কৰিবৰ বাবে তেওঁৰ আগমন আৰু ইয়াত এম কে ষ্টালিন তামিলনাডুৰ ৩৯টা সমষ্টিত আজি প্ৰথম পৰ্যায়তে যি গোটেই নিৰ্বাচন নিৰ্বাচনী প্ৰক্ৰিয়া শেষ হ'ব ৩৯টা সমষ্টিত তামিলনাডুত আজি নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু পুংখটীয়াকৈ এই মুহূৰ্তত বিপুল বৰ্মন আছে আমাৰ সৈতে সংযুক্ত হয় বিপুল বৰ্মন কেনেকুৱা লাগিছে আজি ভোটদান কৰিলে ভাল লাগিলে ভাল লাগিলে খুব ভাল আপুনি কিন্তু নিজৰ সমষ্টিত বহুত নম্বৰত ভোট দিলে হ্যাঁ সেইটোৱে ভাল লাগিছে নিজৰ জেগাত ভোট দিয়াটো আৰু মহন্ত ফুকনৰ দৰে এগৰাকী জনপ্ৰিয় বিধায়ক আৰু ৰাইজৰ মাজত থকা বিধায়ক তেখেতে সকলো মুহূৰ্ততে আমাক আনন্দ দি থাকে আপুনি এতিয়া কোনকেইটা বিধানসভা সমষ্টিলৈ যাব মই গোটেইকেইটাতে যাম গোটেইকেইটা যাম ইয়াৰ পাছত হয় এই ধৰণে আমি ৰাইজক তেখেতে নমস্কাৰ জনাইছে আৰু আটাইকেইটা সমষ্টিৰে তেখেতে ভোটগ্ৰহণ কেন্দ্ৰবিলাকলৈ যাব আৰু পৰ্যবেক্ষণ কৰিব এইবাৰ মাৰ্জিনটো কিমান হ'ব বুলি আমি আশা কৰিছোঁ মাৰ্জিনটো এতিয়া পুলিং শেষ হৈ লওক তাৰপিছত আমি ক'ম নিশ্চয় হিউজ মাৰ্জিনে হ'ব আৰু ইয়াৰ পোনপটীয়াকৈ সম্প্ৰচাৰ এক্সক্লুচিভলি সাক্ষাৎকাৰ বিপুল বৰ্মনে লৈছে সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থীগৰাকীৰ বিজেপিৰ লোকসভা নিৰ্বাচনৰ এই ভোট যুদ্ধ বিধায়ক অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈয়ে মৰিয়নীৰ ৬৯ নম্বৰ বৰগুৰি প্ৰাথমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে পুৱাতেই আৰু পোনপটীয়াকৈ বিশ্বনাথ ৰাভা শোণিতপুৰ সমষ্টিৰ যিটো গোটেই পৰিৱেশ বিভিন্ন ঠাইৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ আমাৰ সতীৰ্থ তুষাৰ হাজৰিকাৰ সৈতে সংযুক্ত হ'ম লগতে যোৰহাটৰ পৰা আমাৰ সৈতে গৌতম বৰা সংযুক্ত হৈছে তুষাৰ প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ কোন সমষ্টিত কোন কোন ভোটদান কেন্দ্ৰত উপস্থিত আছে আৰু কেনেকুৱা দেখিছে তাত কিমান ভিৰ বতৰ কেনেকুৱা সেই গোটেইখিনি কথা জানিম হয় গীতাশ্ৰী আচলতে এই মুহূৰ্তত মই উপস্থিত আছোঁ বিহালীত আৰু কিছু সময় পূৰ্বে এই ভোটগ্ৰহণ কেন্দ্ৰটোত প্ৰেমলাল গঞ্জু শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ভোটদান কৰিছে আৰু সহযোগী কেমেৰা পাৰ্চনে দেখুৱাই আছে ইয়াৰ দৃশ্য প্ৰতিকূল বতৰৰ কাৰণে কিছু আচলতে লোকৰ সংখ্যা এতিয়া কমিছে আৰু কিন্তু কিছু সময় পূৰ্বলৈকে দেখা পোৱা গৈছিলে যে ইয়াত যথেষ্ট সংখ্যক লোকে শাৰী পাতি পেলাই ইয়াত ভোটদান কৰিছিলে আৰু এই মুহূৰ্তত আমি ইয়াত দৃশ্য দেখুৱাইছোঁ বৰষুণ অহাৰ বাবে এই যি পুলিং ষ্টেচনত দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত যিসকল ভোটাৰ ৰাইজ সেই ভোটাৰ ৰাইজৰ সংখ্যা আচলতে কিছু কমিছে আৰু বৰষুণ দিয়াৰ বাবে আচলতে সকলো আচলতে ঘৰৰ পৰা ওলাই আহিব পৰা নাই এই মুহূৰ্তত সেয়ে আচলতে ইয়াত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত ভোটাৰৰ সংখ্যা কিছু কমিছে আৰু প্ৰেমলাল গঞ্জু যিগৰাকী প্ৰাৰ্থী এই মুহূৰ্ততো তেওঁ এই ভোটদান কেন্দ্ৰতে আছে যিহেতু বৰষুণ আহিলে সেয়েহে তেওঁ ভোটদান কৰি আহি তেওঁ এই ভোটগ্ৰহণ কেন্দ্ৰত এই মুহূৰ্তত তেওঁ উপস্থিত আছেহি আৰু এই দৃশ্যসমূহ আমি দেখুৱাই আছো বিহালীৰ যি কমাৰ পুখুৰী প্ৰাথমিক বিদ্যালয় সেই কমাৰ পুখুৰী প্ৰাথমিক বিদ্যালয় এই প্ৰেমলাল গঞ্জু এই মুহূৰ্তত আমাৰ লগত আছে আপুনি ভোটদান এই মুহূৰ্তত কৰিলে ইয়াৰ পিছত আপুনি এতিয়া সমষ্টিৰ বিভিন্ন ঠাইলৈ যাব কেনে হয় প্ৰথমতে নিউজ ১৮ক মই ধন্যবাদ জ্ঞাপন ১৮সমূহ মানে সাংবাদিক বন্ধুক পৰিয়ালক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে ১১ নং শোণিতপুৰ লোকসভা সমষ্টিসমূহ সন্মানীয় জ্ঞাপন কৰিছোঁ আৰু লগতে কৈছোঁ ৰাইজ আপোনাৰ সকলোৱে ওলাই আহক ভোটদান কৰক আৰু মানে ভোটদান কৰি নিজৰ মানে এটা পৰিৱৰ্তন এটা আপোনালোকে আনক নিশ্চয় অনাগত দিনত আমি যিহেতু ইণ্ডিয়া এলায়েন্স আৰু বিৰোধী ঐক্যমঞ্চ হৈছোঁ এটা কাৰণে হৈছোঁ ভাৰতৰ জনগণ ভাৰতৰ সংবিধান অসমৰ ভাষা খাদ্য সংস্কৃতি আমি জীয়াই থাকিবৰ কাৰণে আমি একত্ৰিত হৈছোঁ গতিকে ৰাইজ আমাৰ পক্ষত আজি আহক ভোটদান কৰাৰ মই মত প্ৰকাশ কৰিছোঁ আৰু আজি নিজৰ কেন্দ্ৰত নিজৰ গাঁৱত আহি পেলাই নিজকে ভোট দি নিজৰ নাম পঢ়ি নিজৰ ছবিখন চাই ভোট দিলোঁ ইয়াতকৈ আৰু আনন্দ আৰু ইয়াতকৈ খুব মানে হ'ব নোৱাৰে বহুত আনন্দ হৈছে বহুত ফূৰ্তি পাইছোঁ বহুত ভাল লাগিছে পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিলে যে ভোটগ্ৰহণ কেন্দ্ৰসমূহত যথেষ্ট ভিৰ আছিলে কিন্তু এই মুহূৰ্তত বৰষুণৰ বাবে কিছু কমিছে ভোটাৰ সংখ্যা হ'লেও মানে ৰাইজ আহি আছে বৰষুণৰ ৰাইজ আহিছে ৰাইজ পূৰা ওলাই আহিছে আৰু এইটোৱেই মানে ৰাইজৰ যি ভোটদান মানে আমাৰ যি যি খপকে ভোটদান হ'ব এবাৰ আৰু ৰাইজে পৰিৱৰ্তন আনিব নিশ্চয়
অনাগত দিনত ইন্ডিয়া এলায়েন্স আর বিরোধী ঐক্য মঞ্চর মানে দিল্লির সরকার হব আর তার মানে অংশীদারি হম অংশীদারি হব বলে মানে কই আছে বিজয় কেন ধরনের হব কি কি দেখা পাইছে রাইজে কেন ধরনের ভোটদান করেছে বলে আপনার এটা অনুমান করেছে নিশ্চয় মই যেখানে খবর পাইছি যেখানে মই খবর লই আসছো রাইজর ধুনিয়া আশীর্বাদ পাইছো রাইজে আশীর্বাদ করেছে নিজে বিজয় মানে বিজয় মানে সম্পূর্ণ বিজয় মোর আছে আর মই জিকিম আপনার বিরোধী যে বিজেপি প্রার্থীগুলো অল্প আগত উল্লেখ করেছে যে ঠায়ে ঠায়ে পুলিং এজেন্ট কংগ্রেসে দিব পারে এনেকা ধরনের কিছু কথা কইছে হয় কইছে কিছু তুলনা মন্ত্রী সদায় করে আছে হয় কিছু জায়গা হয়তো কিবা কারণ হয়তো কিবা কারণ কোনো জায়গা বা ভিতরের জায়গাগুলো পুলিং এজেন্ট না থাকবে পারে বা টেবিল এখন না থাকবে পারে কিন্তু রাইজে বা ইয়াত অন্তরত আছে কাক ভোট দিব ইয়াত রাখছে রাইজে রাইজে এই দশটা বছর বহুত দুঃখ পাইছে বহুত কষ্ট পাইছে বহুত খুবই আজি মূল্যবিধ রাইজে খুঙ্গা করেছে এটা কথা কব নয় এখন সরকার বাক স্বাধীনতা সর্ব করেছে বিভিন্ন শিক্ষক কর্মচারী বৃন্দ সকল আজি ক্ষোভিত এটা কথা কব পারে আজি দেখিছে কি আন্দোলন আজি আশা কর্মী হোক অঙ্গনবাদী কর্মী হোক আজি আন্দোলনী সকলে হোক আজি গাঁওবুড়া সকলে হোক আজি ভিডিপি সকলে আজি দরমা আজি নাই দরমা পোৱা নাই রাইজ ক্ষোভিত গতি গোটেই কথাখিনি লৈ পেলাই আপোনালোকে দেখিছে রাইজ মন্ত্রী আর আর কথা মই কব বিচাৰিছো অসমৰ রাইজে কোনো কালে কোনো দিনে কা আইনখন বিচৰা নাছিলে এই কা আইনখন অহাৰ পিছত আজি দেখিছে যে অসমৰ ভাষা খাদ্য সংস্কৃতি খাতাম পৰীক্ষা যিটো আমাৰ এনাৰ্জি আমাৰ মানে থাকিব না থাকিব মানে নতুন প্রজন্মক আমি কোন কোন অসম দি থৈ যাম এই বিভিন্ন রাইজে মানে রাইজ ক্ষোভিত আর গোটেই কথাখিনি রাইজে আজি এইটো ইয়াত প্রত্যুত্তর দিব এবার ইয়ার পিছত এটা সমষ্টি সুকে কোনে যাব যাব লাগিব কেনে ধরনের কোরপা কলে কেনে কে যাওয়া যাব এটা মই ইয়ার পর আরম্ভ করি মানে বিশ্বনাথ চাৰিআলি নদুয়াল তেজপুর ঢেকিয়াজুলি রাঙাপড়া আর আপনার বরসলাকে চেষ্টা করি যাবর কারণে গোটেইখিনি ঘুরবর কারণে সময় পক্ষে নিয়ে সেটি সব জায়গাতে এবার টাচ করি দীঘলীয়া আসলে নির্বাচনী প্রচার একটা সময় পার করলা আজির পর হয়তো কিছু জিরণি লব পারিব হয় আপনার জানেন যেতে পর আরম্ভ হয়েছে মানে বহুত মানে গাঁয়ে গাঁয়ে ভূঁয়ে ভূঁয়ে মানে গাঁয়ে গেছো ভূঁয়ে শহরে শহরে গেছো বাগিচায় বাগিচায় গেছো বুথে বুথে গেছো নন স্টপ একেলা চারি মানে মানে প্রচার চলাইছো আপনার দেখছে মানে যান প্রচার চলাইছো কলে ইমান ভিতরে গেছো মানে মানে গতি খুব একটা একটা মানে মরম চেনে পালো আর জীবনত একটা মানে কাম করব যাওতে একটা যেটা অভিজ্ঞতা পালো এই অভিজ্ঞতার কথা তেও কইছে তুষার হয় আমি পরবর্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ আহি আছো গৌতম বৰা আমাৰ হৈতে সংযুক্ত হৈ আছে গৌতম হয় হয় নিশ্চয়কৈ গীতাশ্ৰী কিছু সময় পূৰ্বে কংগ্ৰেছ প্ৰাৰ্থী গৌৰ গগৈ ডাঙৰীয়া ভোটদান সাব্যস্ত কৰি গৈছে ডিভিশ্যন বৰা উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ত আৰু আমাৰ সৈতে আছে ভাৰতীয় জনতা যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱা ডাঙৰীয়া আৰু ইতিমধ্যে ভোটদান সাব্যস্ত কৰিছে আৰু আজি আমি দেখা পালোঁ গৌৰ গগৈ আৰু সিদ্ধাংকু অংকুৰবোৰক একেলগতে ভোটদান সাব্যস্ত কৰাৰ যে ৰাজনৈতিক ক্ষেত্ৰখনত প্ৰতিদ্বন্দ্বী হ'লেও কিন্তু বন্ধু সদৃশ এক সম্পৰ্ক আছে হয়নে ডেফিনেটলি আমি যোৰহাটৰ ৰাইজ সকলোৱে সদায় একদম মিলি থাকোঁ যোৰহাটৰ ৰাইজৰ যাতে সামাজিকভাৱে হওক ৰাজনৈতিকভাৱে হওক সাংস্কৃতিকভাৱে যোৰহাটৰ যথেষ্টখিনি সজাগ আৰু সচেতন আৰু এজন দায়িত্বশীল নাগৰিক হিচাপে আমি ভোটদান কৰিবলৈ আজি আমি ওলাই আহিছোঁ আৰু এইটো আমাৰ প্ৰধান আৰু প্ৰথম কৰ্তব্য আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আমি এজন ৰাজনীতিবিদ হিচাপে মই নহয় এজন দায়িত্বশীল নাগৰিক হিচাপে যুৱ শক্তি হিচাপে আজি ভোটদান কৰিব ওলাই আহিছোঁ আৰু প্ৰত্যেকজন আপোনালোকৰ চেনেলৰ সকলোকে ভোটদান কৰিবলৈ ওলাই আহিবলৈ মই আহ্বান জনাইছোঁ আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে মই গৌৰৱ গগৈ ডাঙৰীয়ালৈ শুভেচ্ছা জনাইছোঁ যিটো আমাৰ ৱাৰ্ডৰে তেওঁ বাসিন্দা হয় কিন্তু আদৰ্শগতটো কেতিয়াও মিল আমাৰ নাই কিন্তু ব্যক্তিগত শত্ৰুতাও নাই কিন্তু এটা কথা যে যোৰহাটৰ ৰাইজে আপোনালোকে জানে যোৰহাটখন খুব কালচাৰেল হয় খুব সামাজিকভাৱে হওক খুব সচেতন হয় ৰাজনৈতিকভাৱে যথেষ্ট যোৰহাটৰ ৰাইজে কিন্তু উন্নয়নৰ পক্ষতে থাকিব কাৰণ এটা সকলোৱে কথা যে আমাৰ মেইন যোনজন আজি প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া নরেন্দ্র সপক্ষে কোনো পার্টির কথা নাপাতো আর বতর কেনেকুৱা হব বতর কিন্তু ডাঙরিয়া দেখা পাইছে বতর যে বতরে হোক রাইজ উলাইব উন্নয়নের পক্ষ কারণ যোৰহাটৰ ৰাইজক উন্নয়ন লাগে শান্তি লাগে যোৰহাটৰ ৰাইজে শান্তি পাইছে ইমান সব ইমান সুন্দর পরিবেশত সকলে ভোটদান কৰিবলৈ পাইছে তাতকেও শুভর কথা কেতিয়াও হব না আগতে তো এই পরিবেশ কেতিয়াও নাছিলে 2014 চনের আগে এই পরিবেশ আছিল কেতিয়াও নাছিলে গতিকে এই রাইজে শঙ্কিত নোহোৱাকৈ আজি ভোটদান কৰিবলৈ স্বতঃস্ফূর্তভাৱে ওলাই আহিছে আর যোৰহাটৰ ৰাইজে বিশেষভাৱে প্ৰত্যেকজন সচেতন সমাজ সচেতন ব্যক্তিয়ে অসমতে বা যোৰহাটতে এক উন্নয়নৰ পোহৰ দেখিবলৈ পাইছে গতিকে আগৰ যোৰহাটখন কি আছে এতিয়া যোৰহাটখন কি আছে গতিকে যোৰহাটৰ ৰাইজে কাৰ পক্ষত থাকিব আপোনালোকে নিজে এইটো বিবেচনা কৰক আৰু যিমানেই বিৰোধীয়ে আপোনালোকৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতি কৰি আমি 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 তেনে কথা নাপাতোঁ যে আজি যিহেতু ভোটদান কৰিবলৈ ৰাইজ ইতিমধ্যে ওলাই আহিছে
আৰু আপোনাৰ নিচ সকলো পৰিয়াল সকলো উলাই আহিছে উৎসৱ হোৱা পৰিবেশ সকলোতকৈ আছে মানে উৎসৱৰ পৰিবেশ এটা পাইছে আৰু এই পৰিবেশটো কিহৰ কাৰণে সম্ভৱ আপোনালোকে নিজে জানে আৰু সময় সেইটা গণতান্ত্ৰিক পদ্ধতিত ৰাইজে ৰজা গণতন্ত্ৰত ৰাইজে সিদ্ধান্ত ল'ব ৰাইজ কাৰ লগত আছে আপোনালোকে আৰু কেইদিনমান পিছতে আপুনি গম পাব হয় ধন্যবাদ জনাইছোঁ আৰু আমি দেখুৱাইছোঁ যে ভোট গ্ৰহণ কেন্দ্ৰসমূহত এক এনেধৰণে সদায় পৰাই তুলি যাতে ভোটাৰ ৰাইজক আকৰ্ষণ কৰে বা এনেধৰণে আমি দেখিবলৈ পাইছোঁ আৰু মহিলাৰ দ্বাৰা পৰিচালিত বহুকেইটা আদৰ্শ ভোট কেন্দ্ৰ যোৰহাট জিলাত আছে তিতাপুৰত প্ৰায় 40টা আছে যোৰহাটত প্ৰায় 28টা এনেধৰণৰ মহিলাৰ দ্বাৰা পৰিচালিত আদৰ্শ ভোট কেন্দ্ৰ আছে আমি সেইসমূহো দেখুৱাম আৰু যিসকল লোকে ভোটদান সাব্যস্ত কৰি আহে তেওঁলোকে অহাৰ পাছতে এনেধৰণে এখন এখন চেলফি তুলিব পাৰে ইয়াৰ বাবে এটা তেনেধৰণৰ ফ্ৰেম প্ৰস্তুত কৰি থোৱা হৈছে আৰু এইসকল মহিলা ইয়াতে আছে আৰু আমি দেখুৱাইছোঁ যে তেওঁলোকে নিজৰ ফেচবুকত প্ৰফাইল পিক বা তেনেধৰণে দিব পাৰিব নিৰ্বাচন আয়োগৰ ফালৰ পৰা যে এই বিশেষ ব্যৱস্থা কৰা যায় ভোটাৰক আকৃষ্ট কৰিবলৈ চেলফি পইণ্ট দি দিয়া হৈছে তাত দেখিছোঁ আমি যে চেলফি ল'বলৈও বহুজনে তাত থিয় দিছে পোষ্ট দিছে ফটোৰ বাবে একো একোখন ফটো স্মৰণীয় কৰি ৰাখিবলৈ বিচাৰিছে যি নহওক পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হৈ আছোঁ এই মুহূৰ্তত এটা চমু বাণিজ্যিক বিৰতিৰ সময় বিৰতি এটা লওঁ আৰু তাৰপিছতে সোনকালে উভতি আছোঁ গৌরব গোটে বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল বন্দি করে গাজালে লৈ গৈছিল তারপর ইয়ার প্রত্যাক্রমণ করবলে গৈ ইসরায়েলে গাজা আক্রমণ করেছিল সেই আক্রমণ এটাও চলি আছে 35,000 মান লোকের মৃত্যু হল ইসরায়েলে দাবি করে এলোকর ভিতর 8,000 হামাসর প্রত্যক্ষ সদস্য আসলে হামাসর মুরব্বী পরিয়ালের লোকের মৃত্যু হয়েছে তেনে ধরনের বাতরি সময়ে সময়ে আহি আছে বা আমি আপনার জানাই আছো ইয়ার বাদেও কাভার্ড অপারেশন গোপনে অভিযান ইজরায়েলে ইরানত চলাব পারে বিগত সময়ত সংবাদ শিরোনাম দখল করেছিল ইজরায়েলের পৃষ্ঠপোষকতাত ইরানের নিউক্লিয়ার সাইন্টিস্টক হত্যা করা হয়েছিল ইজরায়েলের পৃষ্ঠপোষকতাত হত্যা করা হয়েছিল গোপন অপারেশন চলায় অভিযান চলায় ইজরায়েলে ইরানের পারমাণবিক যে বিশেষজ্ঞসকলক হত্যা করেছিল এনে ধরনের বাতরি শিরোনাম দখল করেছিল অনুরূপ ধরনের গোপন অভিযান পুনের ইজরায়েলে ইরানত চলার সম্ভাবনা আছে নতুবা কূটনীতি ডিপ্লোমেসি ইজরায়েলে ডিপ্লোমেসি চলাই আছে ইজরায়েলের বন্ধু রাষ্ট্র অর্থাৎ ইংল্যান্ড বা মার্কিন যুক্তরাষ্ট্র রাষ্ট্র বা ভারতবর্ষ আদি হেঁচা প্রয়োগ করে আছে ইজরায়েলে যাতে এইসমূহ দেশে ইরানত প্রতিবন্ধকতা লগায় ইরানের যে সামরিক প্রণালী সেই প্রণালীসমূহ প্রতিবন্ধকতা লগায় বিভিন্ন সময়ত যে সহায় বা অন্যান্য সামগ্রী ইরানক প্রদান করে এই দেশসমূহে বা রাষ্ট্রসংঘে সেই সামগ্রী প্রদান করা যাতে বন্ধ করে ইজরায়েলে সেই কথা নিশ্চিত করবলে চেষ্টা করব প্রিয় দর্শক আমি নিউক্লিয়ার সাইন্টিস্টক অ্যাসাসিন করা হত্যা করার কথা কই আছিল ইরানে মানি নলয় পারমাণবিক শক্তি আছে বলে কিন্তু গোপনে ইরানের হাতত পারমাণবিক শক্তি আছে আর ইরানের সেই শক্তিসমূহ বহুতে কব বিচাৰে আন্ডারগ্রাউন্ড বহুতে কব বিচাৰে পাহাড়ৰ ভিতৰত তেওঁলোকে পারমাণবিক শক্তিৰ কেন্দ্ৰ স্থাপন কৰিছে কিন্তু ইরানের পারমাণবিক যি নীতি সেই নীতির যিজন পিতৃপুরুষ ফাদার অফ ইরানস নিউক্লিয়ার পলিসি মহসিন ফকির জাহেদক 2021 চনত হত্যা করা হয়েছিল আর হত্যা করা হয়েছিল এটা মডিফাইড মেশিন গানেরে যুক্ত মডিফাইড মেশিন গান সংলগ্ন হয়েছিল এটা রবটর লগত আর রবটটো পরিচালিত হয়েছিল আর্টিফিশিয়াল ইন্টেলিজেন্সের যোগেদি গতি এই যুজ এই প্রক্সি ওয়ার এই যে ছায়া যুদ্ধ এই পর্যায়ে পালেগৈ ইরানের পিতৃপুরুষ নিউক্লিয়ার প্রোগ্রামের পিতৃপুরুষক মডিফাইড মেশিন গান রবটৰ সৈতে সংলগ্ন হৈ থকা মডিফাইড মেশিন গান যিটো রবট পৰিচালিত হয় ইয়াৰ যোগেদি সেই মডিফাইড মেশিন গান ব্যৱহাৰ কৰি হত্যা কৰা হৈছিল আৰু ইৰানো আজি তাৰিখত সকলোৱে বিশ্ববাসীয়ে জানে পাৰমাণৱিকভাৱে শক্তিশালী বা ইজৰাইলো শক্তিশালী তেনে স্তৰত দুইখন দেশৰ মাজত যদি প্ৰত্যক্ষ সংঘাত হয় তেতিয়া তৃতীয় বিশ্বযুদ্ধ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তৃতীয় বিশ্বযুদ্ধত যদি পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ হয় এই বিশ্বত কিন্তু ইয়াৰ সমগ্র বিশ্বতে ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব উদাহৰণস্বৰূপে 2015 চনত মার্কিন যুক্তরাষ্ট্রই এটা পাৰমাণৱিক চুক্তি ইৰানৰ সৈতে কৰিব বিচাৰিছিল কিন্তু 2018 চনত সেই চুক্তি কেনসেল হৈছিলে মার্কিন যুক্তরাষ্ট্রই সেই চুক্তি কেনসেল কৰিছিল কাৰণ মার্কিন যুক্তরাষ্ট্র অবগত হৈছিলে ইৰানৰ পাৰমাণৱিক শক্তিৰ কথা
পুনৰ স্বাগতম জনাইছো 7 বজাৰ পৰা আমাৰ আজি আমি প্ৰত্যেকটো ভোটদান কেন্দ্ৰ তাৰ পুনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছো ইতিমধ্যে প্ৰাৰ্থীসকলৰ ভাষ্য সংগ্ৰহ কৰিছে আমাৰ সতীৰ্থসকলে আৰু বহু ঠাইত এই ধৰণে দেখা গৈছে যে বহুত বয়োজ্যেষ্ঠ লোকসকলে তেওঁলোকে ভোটদান সাব্যস্ত কৰিবলৈ আহিছে আৰু বিধায়ক অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈয়ে মৰিয়নীৰ সেয়া 69 নম্বৰ বৰগুৰি প্ৰাথমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰ তাত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যোৱাৰ মুহূৰ্তৰ কিছু দৃশ্য বহু বয়োজ্যেষ্ঠ নাগৰিকে এই ধৰণে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ পোৱাতে গৈছে পৰিয়ালৰ লোকৰ সৈতে গৈছে আৰু বয়োজ্যেষ্ঠ নাগৰিকসকলৰ বাবে আচলতে কিছু বিশেষ ব্যৱস্থাও কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা আন এটা দৃশ্য দেখুৱাইছো ইয়াত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনত ভোটদান তেওঁ নিজৰ যি ভোটদান সেয়া সাব্যস্ত কৰিছে আৰু সেই দৃশ্য ভোটাধিকাৰ সাব্যস্ত কৰিছে সৰ্বানন্দ সোণোৱালে লগতে ইয়াত দেখুৱাইছো ৰঞ্জিত দত্ত আন এগৰাকী বিজেপি প্ৰাৰ্থী শোণিতপুৰৰ প্ৰাৰ্থীগৰাকীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ প্ৰাৰ্থী তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে ৰঞ্জিত দত্তৰ ভোটাধিকাৰ সাব্যস্ত কৰা দৃশ্য কিছুমান পূৰ্বে আমি কথা পাতিছিলোঁ আমাৰ সতীৰ্থই কথা পাতিছিল প্ৰেমলাল গঞ্জৰ সৈতেও তেওঁ ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু ওলাই অহাৰ পিছতে কি ক'লে ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই অহাৰ পিছতে ৰঞ্জিত দত্তৰ মন্তব্য প্ৰাৰ্থী হিচাপেতো আজি ভোটদান আছে গতিকে শোণিতপুৰবাসী ৰাইজে এইবাৰ মতদান ভোটদান কৰিব গতিকে মই আহ্বানো জনাইছোঁ সকলোৱে যাতে ভোট দিবলৈ আহক আহিব মানে ভোট দিব আৰু দ্বিতীয়তে আমাৰ ভোটৰ পাৰ্চেণ্টেজ আমি বঢ়াবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এইবাৰ পৰিৱেশটো খুব ধুনীয়া হৈছে আজি পৰিৱেশটো খুব ঠাণ্ডা পৰিৱেশ দেখিছে কোনো গৰম নাই ৰ'দ নাই গতিকে ইয়াত মই ভাবোঁ যে ইয়াত 90% ভোট পৰিব গতিকে মই এইটোৱে আহ্বান কৰিছোঁ যে ভোট দিব লাগিব আমি ভোট দিব লাগিব গণতন্ত্ৰৰ প্ৰতি আমি ভোট দিব লাগিব ভাৰতৰ সংবিধানৰ প্ৰতি ভোট দিব লাগিব আৰু আমাৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ আমাৰ অধিকাৰ এটা আছে গতিকে এখন সুস্থ সবল চৰকাৰ গঠন কৰিবলৈ হ'লে আমি ভোটটো দিব লাগিব আৰু সেইকাৰণে সকলোকে মই আহ্বান জনাইছোঁ আৰু এইটো কেন্দ্ৰত যিকোনো ভোটে পঞ্চায়ত ইলেকশ্যন হওক বা আমাৰ বিধানসভা বা লোকসভা নিৰ্বাচন হ'লে প্ৰথম ভোটটো মই এইটো কেন্দ্ৰত প্ৰথম ভোটটো মই দিবলৈ কৰিয়ালে দিম ৰঞ্জিত দত্তৰ ভাষ্য আৰু এই ধৰণে বিভিন্ন ঠাইৰ পৰা আমাৰ পোনপটীয়া সম্প্ৰচাৰ অব্যাহত আছে আজি 102টা সমষ্টিত নিৰ্বাচনী ভোট যুদ্ধ 102টা সমষ্টি 21খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছে আজি অসমত 86 লাখ ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু সকলোৱে আহ্বান জনাইছে বিশেষকৈ ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা নিৰ্বাচন আয়োগৰ ফালৰ পৰা এটা বিশেষ ব্যৱস্থা কৰা হৈছে যাতে সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰিব পৰাকৈ ওলাই আহে সেই আহ্বান আছে এফালে আৰু আনহাতে কিছু বিশেষ মহিলাৰ দ্বাৰা পৰিচালিত ভোটদান কেন্দ্ৰৰো ব্যৱস্থা তেনেকৈ ঠায়ে ঠায়ে কৰা হৈছে আৰু এগৰাকী বিশেষ মুখ্যমন্ত্ৰীৰ কথা আমি ক'ম কনৰাড চাংমাই নিজে বাহন চলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেওঁ নিজৰ বাহনৰ তেওঁ আন কোনো চালকৰ সহায় নোলোৱাকৈ নিজে বাহন চলাই আহি তেওঁ কি ক'লে লগতে ভোটাধিকাৰ সাব্যস্ত কৰাৰ কথাখিনি সেই ফাইছো আগবঢ়াম কনৰাড চাংমাৰ मैं 6:30 करीब 6:30 बजे पहुंचा यहाँ पे और मैंने सोचा कि जल्दी आके जल्दी वोट करके चले जाऊंगा लेकिन जब मैं यहाँ पहुंचा तो पोलिंग स्टेशन भरा हुआ था बहुत सारे लोग सुबह सुबह आ चुके थे मैंने सोचा कि शायद मुझे आज मेडल भी मिलेगा लेकिन मैं बहुत देर हो गई मुझे आने में तो जब 6:30 पहुँचा मैं तो करीब करीब 200 लोग यहाँ पे ऑलरेडी थे तो ये एक अच्छा एक मैसेज है अच्छा ट्रेंड है कि लोग डेमोक्रेटिक प्रोसेस में और वोटिंग में बहुत ही एंथुजियास्टिकली भाग ले रहे हैं तो मुझे अच्छा लगा लेकिन यही अफसोस है कि मुझे मेडल नहीं मिला मेडल मतलब वो ग्रीन प्लांटेशन का जो पहला ये देखे ना जिनको मिला है इनको मिल गया मेडल जो हम लोग लेना चाहते थे इनको मिला है सर आज आप खुद गाड़ी ड्राइव करके आए हैं कल भी आप ड्राइव कर रहे थे नहीं मैं तो ड्राइव करता ही हूँ लेकिन इलेक्शन के समय हर वोटर का वोट कीमती होता है तो मैंने अपने ड्राइवर्स और सिक्योरिटी गार्ड सबको मैंने कहा कि भाई आप लोग जाइए वोट कीजिए और मतलब वोट मेरी वजह से ये नहीं होना चाहिए कि कोई वोट ना दे पाए तो मैंने कहा गाड़ी मैं खुद चला लूँगा और जो भी है सिक्योरिटी यहाँ पे जिन्होंने वोट जो वोट दे चुके हैं या जो लोकल हैं तो उनको यहाँ रखा है अपने बाकी सबको मैंने अपने अपने घरों में पोलिंग स्टेशन में कॉन्स्टिट्यूंसीज में
भेज दिया वापस, ताकि वो भी अपना जो एक्सेस अपना जो राइट है और अपना वोट है वो दे पाए। আৰু আছিল কনৰাদ চাংমাৰ ভাইছ। কিছু তেওঁ আফচোচ কৰিছে যে তেওঁ সেই মেডেলটো নাপালে, কিন্তু পুৱা 6:30 বজাত আহিও তেওঁৰ পলম হৈছে। অৰ্থাৎ 6:30 বজাৰ পৰাই মেঘালয়ৰ সেই বিশেষ কেন্দ্ৰটোত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ বহুজনৰ দীঘলীয়া ভিৰ আছিল বুলি মুখ্যমন্ত্ৰী কনৰাদ চাংমাই উল্লেখ কৰিছে। ভোটাধিকাৰ তেওঁ সাব্যস্ত কৰিছে। আৰু আনহাতে আমি অসমৰ বিভিন্ন এই 5টা সমষ্টিৰ আমি দৃশ্য দেখুৱাইছোঁ। ডিব্ৰুগড় হওক বা আন ঠাই হওক, লুৰিণজ্যোতি গগৈ নিৰ্বাচনী ভোটদান সাব্যস্ত কৰিবলৈ আগবাঢ়িছে, ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আগবাঢ়িছে। ডিব্ৰুগড়ৰ অন্যতম প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ, ডিব্ৰুগড়ৰ যি মূল যুঁজ তিনিগৰাকী প্ৰাৰ্থীৰ মাজত, ডিব্ৰুগড়ৰ তিনিগৰাকী কেণ্ডিডেট, তিনিগৰাকী প্ৰাৰ্থীয়ে ভোটযুদ্ধত নামিছে। সৰ্বানন্দ সোণোৱাল, লুৰিণজ্যোতি গগৈ, মনোজ থানৱাৰ। আৰু এয়া আমি দেখুৱাইছোঁ লুৰিণজ্যোতি গগৈ ভোটাধিকাৰ সাব্যস্ত কৰাৰ এইখিনি সময় বা ভোটাধিকাৰ তেওঁ সাব্যস্ত কৰিছে। ওলাই অহাৰ পিছত নিশ্চয় আমাৰ সাংবাদিক তাত আছে, প্ৰতিক্ৰিয়া ল'বলৈ তেওঁৰ পৰা যত্ন কৰিব আমাৰ সাংবাদিকে। আৰু এই নিৰ্বাচনী গোটেই প্ৰেক্ষাপটত আৰু টিয়কৰ আন এটা দৃশ্য, বয়োজ্যেষ্ঠ বহু নাগৰিক আচলতে পুৱাতেই ওলাই আহিছে পৰিয়ালৰ সহায়ত। আৰু টিয়কতো তেনেকৈ এগৰাকী বয়োজ্যেষ্ঠ নাগৰিক পুৱাতেই ওলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰি। তেওঁ কি ক'লে, শাৰী পাতিবলগীয়া হ'ল বা শাৰী পাতিছে, শাৰী থাকি তেওঁ গণতন্ত্ৰৰ এই উৎসৱত, আটাইতকৈ ডাঙৰ উৎসৱত তেওঁ অংশ লৈছে। কণি কৃষ্ণ বুঠা বৈকুণ্ঠলৈ যোৱা, যদিনো কাতে উঠা। লগতে এয়া যি দৃশ্য আপুনি এই মুহূৰ্তত টিভিৰ পৰ্দাত দেখিছে, ভোটদান কেন্দ্ৰলৈ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যোৱাৰ মুহূৰ্তত সৰ্বানন্দ সোণোৱাল, ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থীগৰাকী, সৰ্বানন্দ সোণোৱালে ভোটাধিকাৰ ইতিমধ্যে সাব্যস্ত কৰিছে। তেওঁ আন আন কিছু ঠাইলৈ যাব বুলি তেওঁ মন্তব্য কৰিছে। আৰু আৰু ভোটাধিকাৰ এয়া সাব্যস্ত কৰিছে সৰ্বানন্দ সোণোৱালে। সন্ধিয়া 5 বজাত সামৰণি পৰিব ভোটদান প্ৰক্ৰিয়া। পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে এই সময়ছোৱাখিনিত আচলতে আমি দেখিছোঁ বিশ্বনাথত কিছু বৰষুণৰ প্ৰভাৱ দেখা গৈছে, ৰ'দ নাই। আৰু যাৰ পৰিপ্ৰেক্ষিতত এয়া কিৰণ ৰিজিজু, তেওঁ পশ্চিম অৰুণাচল সমষ্টিৰ তেওঁ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী কিৰণ ৰিজিজু, কেন্দ্ৰীয় মন্ত্ৰী, তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। অৰুণাচল প্ৰদেশৰ দৃশ্য, কিৰণ ৰিজিজুৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ মুহূৰ্ত এয়া। দুটা সমষ্টি অৰুণাচল প্ৰদেশত, অৰুণাচল প্ৰদেশত বিধানসভা নিৰ্বাচনো আছে। অৰুণাচল প্ৰদেশত 60খন আসন বিশিষ্ট অৰুণাচল প্ৰদেশ বিধানসভা, য'ত 10খন আসনত ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে প্ৰাৰ্থী জয় হৈছে, বিজেপি জয়লাভ কৰিছে। সেইবাবে নিৰ্বাচন 50খন আসনৰ বাবে যি ভোটযুদ্ধ হৈছে, বিধানসভা নিৰ্বাচনো অৰুণাচলত একেলগে অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ। আৰু ইয়াৰ পশ্চিম অৰুণাচলৰ প্ৰাৰ্থী কিৰণ ৰিজিজু, বিজেপি প্ৰাৰ্থীগৰাকী ৰজনীকান্তৰ ভোটদান এই মুহূৰ্তত আন এটা দৃশ্য, ছুপাৰষ্টাৰ ৰজনীকান্তৰ ভোটদানৰ মুহূৰ্ত। তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে, একেলগে শাৰী পাতিছে ভোটাৰৰ সৈতে, আৰু ৰজনীকান্তে ভোটাধিকাৰ সাব্যস্ত কৰিছে। মোহন ভাগৱত, আজি পুৱাতে মোহন ভাগৱতে প্ৰায় 7মান বজাতে আচলতে মোহন ভাগৱতে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰে, ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ পুৱাতেই তেওঁ উপস্থিত হয়। 7 বজাৰ পৰা এতিয়া 9 বাজু হৈছে, এই সময়ছোৱাখিনি দেখা গৈছে যথেষ্ট সংখ্যক লোকৰ ভিৰ। আৰু সেইটোৱে আচলতে যিধৰণে আহ্বান জনোৱা হৈছে প্ৰশাসনৰ ফালৰ পৰা, যে ওলাই আহি সকলোৱে যাতে ভোটাধিকাৰ সাব্যস্ত কৰে, যাতে নিজৰ অধিকাৰ সাব্যস্ত কৰে। আৰু এয়া মোহন ভাগৱতৰ লগতে এইবাৰ মোহন ভাগৱতৰ দৃশ্যৰ পিছতে এম কে ষ্টেলিন, তামিলনাডুৰ মুখ্যমন্ত্ৰীগৰাকী, তেওঁ এম কে ষ্টেলিনে ভোটদান সাব্যস্ত কৰাৰ সময়ছোৱাখিনি পৰিয়ালৰ সৈতে একেলগে আহি তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। প্ৰায় 1600ৰো অধিক প্ৰাৰ্থীৰ আজি ভাগ্য নিৰ্ধাৰণ হ'ব 102টা সমষ্টিত, সমগ্ৰ দেশতে 21খন ৰাজ্য লগতে কেন্দ্ৰীয় শাসিত অঞ্চলত এই ভোটযুদ্ধ। লোকসভা নিৰ্বাচন 102টা সমষ্টিত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন, প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। ৰজলিনা টিৰ্কি
কাজিরঙ্গার কংগ্রেসের প্রার্থীগী ভোটাধিকার সাব্যস্ত করার পিছত ভোটদান সাব্যস্ত করার পিছত সেই বিশেষ পোজত ইতিমধ্যে ভোটের পোস্ট দিছে রোজলিনা তিরকি ক্যান্ডিডেট কংগ্রেসের প্রার্থীগী কাজিরঙ্গাত 11 প্রার্থী কাজিরঙ্গাত মূল যুঁজ বা আন কথাখিনি কোন সকল পরিচিত বা অধিক চর্চাত থাকা ক্যান্ডিডেট কি ক্যান্ডিডেট আর আন আন তথ্য কত কি ধরনের নিরাপত্তা ব্যবস্থা করা হয়েছে বা ইভিএম করবাদ বিকল হয়ে করবার অকান পলম হয়েছে নাকি ভোটদান প্রক্রিয়া এই গোটেখিনি তথ্য মুহূর্তে মুহূর্তে আমি স্ক্রিনত আপডেট করে আছো আমার স্ক্রিনত সকলখিনি তথ্য একেলগে দেখা পাব আপনি আর সা বিভিন্নতা সমষ্টি হ্যাঁ ডিব্রুগড় হোক যোরহাট হোক লগতে লক্ষিমপুর বাহুনীপুর বা কাজিরঙ্গা প্রত্যেক সমষ্টির আমি কথা জনা আহিছো আপডেট আমি মুহূর্তে মুহূর্তে স্ক্রিনত আমার দর্শকর বাবে এক্সক্লুসিভলি দাঙি ধরে আছো বহুত মেহনত কি আমনে পিছলে দো সাল সে বুথোঁ কো বহুত আচ্ছে সে তৈয়ারি কি দো সাল সে চুনাব আয়োগ অর লাখো কর্মচারী হমারে সাথ মে इसके लिए तैयारी कर रहे हैं। आज चुनाव का दिन है, आज पहला फेज है, पहला चरण है, और जो ये पहला चरण है इसमें करीब करीब 16.6 करोड़ के करीब वोटर्स 1.86 करोड़ के करीब पोलिंग स्टेशन पे मतदान केंद्रों पे मतदान होना है। तो सब अपने अपने बाहर निकल के आए, अब आपकी जिम्मेदारी है। हमारी मेहनत पूरी हुई है, हमने बहुत मेहनत की है। अब हम समझते हैं कि हर वोटर को निकल के आना चाहिए, हर युवा को, हर महिला को, हर व्यक्ति को, ओल्ड एज एवरीवन, सबको एक बार हमारी विनती भी है, गुहार भी है, अनुरोध भी है, अपील भी है कि सब लोग एक बार वोट देने आए। और वोट देने आएंगे तो उसका जो लोकतंत्र के पर्व का जो आनंद है उसको महसूस करेंगे। जब मतदान केंद्र पर क्यू में खड़े होंगे लाइन में, तो उसमें सब प्रकार के लोग खड़े होंगे आपके साथ में, तो एक वोट की सबको बराबर की ताकत मिली हुई है, उसको आप एहसास करेंगे। आप एहसास करेंगे कि आप अपनी सरकार चुन रहे हैं, आप एहसास करेंगे आप अपना भविष्य चुन रहे हैं। तो जरूर जरूर आइए, और हमें इस बार उम्मीद है कि बहुत भारी संख्या में मतदाता वोट देने आएंगे। पहली बार मतदान करने जैसा कुछ भी नहीं है। मतलब अगर मैं कहूं तो जब मैंने पहली बार मतदान किया था तब 21 साल की उम्र होती थी, 18 नहीं होती थी। तो पहली बार मतदान करने से लगा जैसे आप भी बड़े हो गए और आप सबके साथ में अपना निर्णय खुद कर रहे हो। तो युवा मतदाताओं के लिए आगे आना बहुत ही जरूरी है। जैसे बोलते हैं ना जनरेशन जी, तो पूरी सेंचुरी उनकी है, पूरा उन्हीं का भविष्य है। उसको कैसे बनाएंगे, क्या पॉलिसीज होनी चाहिए, कौन सी गवर्नमेंट होनी चाहिए, क्या मुद्दे होने चाहिए, ये सारी जिम्मेदारी उनके ऊपर है। और पूरी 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 की पूरी सेंचुरी उनकी है, वो सब इसी उसमें जन्म हुए हैं 2000 के आसपास, तो पूरी सेंचुरी उनकी है। तो हमने बहुत मेहनत करके उनको सबको अपने वोटर लिस्ट में जोड़ा है, बड़ी संख्या में उनका नंबर नाम जुड़वाया है। अब तो उनकी जिम्मेदारी है कि वो आए। जितना बटन सोशल मीडिया पे दबाते हैं फोन पे, उसके मुकाबले में 5 मिनट आके कम से कम एक बार पोलिंग स्टेशन पे भी दबाएं, आनंद आएगा, ये हमारी गारंटी। बहुत मेहनत की हमने पिछले 2 साल से। ভাল লগা কম্বিনেশন জনক গাঁথনি আছে আর ভাল লাগিলে মোক বিভিন্ন যোরহাটের অল্প কলিয়াবর অল্প আনি পেলাই করেছে, যদিও একটা ভাল সামঞ্জস্য আছে।